সভাখনত অংশগ্ৰহণ কৰিব কমিটিয়ে প্ৰতিটো চাহৰলৈ 2,50,000 টকা চৰকাৰে এই লাভটো গ্ৰহণ কৰিছে চৰকাৰে আৰ্থিক সাহায্য আগবঢ়াব আৰু সেই ঘোষণা অনুসৰি আজি সভাটো 1,000 লোকৰ লগে অনুষ্ঠিত হ'ব আৰু কিকো I can not watch anything, baby. Kiko? Can you move a bit? Baby? Come here. Come here, baby. Kiko? Kiko?